শব্দ তো শুনি পাইছো, আমি পাইছো আৰু প্যাচলম ফুটিছে বুলি ভাবিলো, পিছতে গম পাইছো বুলি বোলো বিস্ফোৰণ হৈছে বুলি শুনি পাইছো। এই চাৰে সাতটামান বজাত এনেকুৱা বজাত শুনি পাইছো, আমি শুনি তাৰপিছতে শুনি পাইছো বোলে ইয়াত বোলে বিস্ফোৰণ, টানত শুনো বোলে বিস্ফোৰণ হ'ল, ইমান দূৰতো শব্দটো নাপাওঁ। পিছতে মোৰ লগৰ এটা কৈছে বোলে আমাক আমি কেম্বাৰ বোলে বিস্ফোৰণ হৈছে বুলি ভিতৰত হৈছে বুলি গম পাইছো। মই একদম ফেক্টো ক'বলৈ গ'লে মই শুনা নাই, মোৰ ঘৰ এই কিনা ঘৰটোৱে, এই মোৰ ছোৱালীয়ে মোলে ফোন কৰিলে, লগে লগে পাপা তুমি ক'ত আছা জলদি আহি, আমাৰ ঘৰৰ ওচৰত বহুত ডাঙৰ শব্দ হ'ল, মই জীৱনত নুশুনা শব্দ। মই বোলো লগে লগে দৌৰি আহিছো মোৰ লগৰজনৰ লগত, আহি পেলাই দেখিলোঁ আমাৰ এই ফ্ৰণ্টত থকা এইকেইখন দোকান আমাৰ সদায় চিনাকি, তেওঁলোকে ক'লে বোলে ভয়ানক শব্দ এই নাৰিকলজোপাৰ ওচৰতে ৱালখনৰ ভিতৰৰ ফালে, কোনোদিন নুশুনা শব্দ, কোনোদিন নুশুনা শব্দ, ইমান ডাঙৰ শব্দ তেওঁলোকে কোনদিন আজিলৈকে শুনা নাই। তো মই বোলো আৰু কি কি শুনিলে, বোলে এনেকে ডাঙৰকে একদম ধোঁৱা ওলাই গৈছে আৰু বহুত শিলগুটি টাইপৰ বস্তু ওপৰৰ পৰা চিটিকি সেই মানুহৰ গাত পৰিছে, মানে নাজানো সেইটো ভিতৰত তেওঁলোকৰ নিজৰ গ্ৰেনেড চেনেডো ফুটিব পাৰে, আৰু নহলে কোনোবাই হয়তো নহালিয়েদি বাইকে চাইকে আহি দলিয়াই থৈ যাব পাৰে, তেনেকুৱা প্ৰবেবিলিটি হ'ব পাৰে। এইটো এনকুৱাৰি কৰিলে ওলাব কোনে কি হৈছিলে ঘটনাটো। একজেক্টলি এতিয়া 7:20 হৈছিলে সময়টো, একদম প্ৰকাণ্ড শব্দ, ওচৰ চুবুৰীয়া সকলো লোকখিনি ইয়াত আহি সমাগম ঘটিলে, ধুনীয়া ওচৰৰ যিখিনি স্থানীয় দোকানী আছিলে তেখেতসকলে নিশ্চিত কৰিছিলে বম শব্দটো একচুৱেলি সেইটো সেই ঠাইডোখৰৰ পৰাই ওলাইছিলে। মানে মই মোৰ ওচৰতে মুৰ্গী ফাৰ্ম আছে, তাত বহি আছিলোঁ, তাত গৈ একদম শিলৰ গুৰি নিচিনা খিৰিকিটাই মোৰ টিঙত পৰিছিলোঁ, শব্দ শুনিছোঁ, মই তাত বহি আছোঁ আৰু প্ৰকাণ্ড শব্দ, আৰু বম সদৃশ শব্দ, আৰু বমৰ যেনেকুৱা সচৰাচৰ শব্দ হয় নাই শুনা, নাই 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 সকলো লোক আতংকিত হৈ পৰিছে, ইয়াতে যিখিনি স্থানীয় লোক আছিলে দোকানবিলাক বন্ধই কৰিলে, ঘৰতে সকলো দোকান বন্ধ কৰি ঘূৰি ঘৰা ঘূৰি গুচি গ'ল, বন্ধ হৈ গ'ল, সব বন্ধ হৈ গ'ল, গোটেই এইখিনি দোকান ৰাতি 9টা-9টালৈকে খোলা থাকে সচৰাচৰ, কিন্তু আজি বম শুনাৰ পাছত শব্দ শুনাৰ পাছতে তেখেতসকলে নিজে নিজে বন্ধ কৰি নিজৰ নিজৰ ঘৰলৈ গুচি গ'লগৈ ঘৰতে।